হয় ৰঙৰ উৎসৱ হোলী আৰু হোলীক লৈ এতিয়া ৰাজ্যৰ চৌদিশে উৎসৱমুখৰ পৰিৱেশ আৰু ব্যতিক্ৰম নহয় উত্তৰ গুৱাহাটীৰ আৰু উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত দৌলগোবিন্দ মন্দিৰতো পুৱাৰ পৰা ভক্ত কিছু ভিৰ কৰিছে আৰু কিছু সময়ৰ পিছতে লাগি নিচিকা ভিৰ হ'ব যিহেতু আজি তৃতীয় দিন পাঁচদিনীয়া হোলী উৎসৱৰ আজি তৃতীয়টো দিন আৰু তৃতীয়টো দিনত তেনেদৰে উত্তৰ গুৱাহাটীৰ দৌলগোবিন্দ মন্দিৰত বিভিন্ন প্ৰান্তৰ পৰা ভক্ত দৰ্শনাৰ্থী আহি প্ৰভুৰ আশীষ ল'বৰ বাবে এনেদৰে সমবেত হৈছে আৰু আজি তৃতীয়টো দিনতো ভক্ত দৰ্শনাৰ্থী অনেক ভক্ত দৰ্শনাৰ্থী হোৱাৰ সম্ভাৱনা আছে আৰু পোনে পোনে আজি আমি দেখুৱাই আছোঁ উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ সন্মুখৰ পৰা আৰু কিছু সময়ৰ পিছতেই ভক্ত দৰ্শনাৰ্থী দুই দুই বাট পোৱা অৱস্থা হ'ব আৰু ইয়াৰে বিভিন্নজনৰ লগত আমি মত বিনিময় কৰিম পূৰা হোলীৰ শুভেচ্ছা জনালোঁ নিশ্চয় ময়ো সকলো অসমৰ ৰাইজক হোলীৰ শুভেচ্ছা জনালোঁ আচলতে আমি মহাপ্ৰভু দৌলগোবিন্দৰ ওচৰত আজি তৃতীয় দিন পূজা পূজা চলি আছে হাজাৰ হাজাৰ ভক্ত উত্তৰ গুৱাহাটী ঐতিহ্যপূৰ্ণ ঠাই সকলোৱে জানে ইয়াত দৌলগোবিন্দৰ কাৰণে আজি গোটেই বৃহত্তৰ উত্তৰ গুৱাহাটীখন বিখ্যাত হৈ পৰিছে মই জনা মতে সদৌ অসমৰ ভিতৰত বৰপেটাত যদিও প্ৰধানভাৱে হয় তথাপিতো কিন্তু দৌলগোবিন্দৰ যিটো ডিচিপ্লিন দৌলগোবিন্দৰ যিটো সুন্দৰ ব্যৱস্থাৰ মাজেদি ভক্তসকলক আপ্যায়ন কৰাৰ ব্যৱস্থা কৰে ভক্তসকলৰ সেৱা সৎকাৰৰ ব্যৱস্থা কৰে এইটো সঁচাকৈ আদৰ্শনীয় আৰু মই ভাবোঁ এই মহাপ্ৰভু দৌলগোবিন্দৰ এই পাঁচদিনীয়া উৎসৱত অসমৰ হাজাৰ হাজাৰ ৰাইজে আহি ইয়াত অন্তত ভক্তিভাৱেৰে মহাপ্ৰভু দৌলগোবিন্দক সেৱা সন্মান জনাই উত্তৰ গুৱাহাটীৰ ঐতিহ্য ৰক্ষাৰ ক্ষেত্ৰত তেখেতসকলে নিশ্চয় অৰিহণা আগবঢ়াব এইখিনি কৈ মই তেখেতসকলৰ আকৌ শুভেচ্ছা জনাইছোঁ ক'ৰ পৰা আহিছে আপুনি হয় মই আহিছোঁ লেঙৰ পৰা আহিছোঁ মই আমি প্ৰত্যেক বছৰে ইয়াতে থাকোঁৱে এই পাঁচদিনীয়াকৈ ইয়াতে দৌল উৎসৱ পালন কৰা হয় আৰু আপোনাৰ আমাৰ এই ইয়াতে অসমৰ বিভিন্ন অঞ্চলৰ পৰা বিভিন্ন ঠাইৰ পৰা ভক্ত আহে ভক্তৰ ফুট বয় আৰু ইয়াতে এভাগী সেৱা লৈ সকলোৱে মনত শান্তি পায় প্ৰভু সকলোকে এয়া কৰে কেনেকুৱা হোলীৰ আনন্দ কেনেকুৱা হোলীৰ আনন্দ বৰ্তমান ভালেই আছে ভালেই চলি আছে আগন্তুক দুটা দিনত কি হয় সেইটো তেখেতে জানে আৰু আমি পূৰ্বৰ যিটো হোলী এতিয়া হোলীটো বহুত পাৰ্থক্য আছে অলপমান পাৰ্থক্য আছে বুজিছে আৰু আধুনিক হৈছেতো আগৰ হ'লেতো এতিয়া সেনেকৈ মানুহো নাই গোৱা বুজিছে আৰু এনেদৰে হোলীৰ আনন্দৰ মাজতে প্ৰত্যেকেই প্ৰভু দৌলগোবিন্দৰ আশীষ ল'বৰ বাবে এনেদৰে সকলো সমবেত হৈছে উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰত আৰু পোনে পোনে এবাৰ মোৰ সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাম এনেদৰে ধূপ দ্বীপ নৈবেদ্যৰে বিভিন্ন প্ৰান্তৰ পৰা ভক্ত দৰ্শনাৰ্থী ইতিমধ্যে আহিছে আৰু প্ৰভুৰ ওচৰত আশীষ ল'বৰ বাবে তেওঁলোক আহিছে নমস্কাৰ কেনেকুৱা সুন্দৰ অনুভৱ আজি আহিলোঁ সেয়া এটা জনাবলৈ যাতে ভালে ভালে যায় আৰু ইয়াৰ পূৰ্বেও আহে আপুনি আহে অহোঁ আগতেও আহিছোঁ হোলীৰ দিনটো বিশেষ আনন্দ আছে নিশ্চয় নিশ্চয় আছে হোলীৰ দিনটো আমাৰ সকলোৰে কাৰণে পৰিয়ালৰ সৈতে হোলী খেলাটো নাই নাই যোৱাকালি খেলিলোঁ আজি প্ৰভুৰ চৰণত সেয়া এটা জনাম বুলি আহিছোঁ আৰু এনেদৰে উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰত ভক্ত দৰ্শনাৰ্থীয়ে বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু তেওঁলোকে প্ৰভুৰ আশীষ লৈ আগন্তুক দিনবোৰ আগুৱাই যোৱাৰ পৰিকল্পনা কৰিছে আৰু উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰ বৰপেটা সত্ৰৰ পিছতে উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰক লৈ বিভিন্ন কাহিনী আছে আৰু উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ এই পাঁচদিনীয়া কাৰ্যসূচীত ভিন্ন প্ৰান্তৰ পৰা অহা ভক্ত দৰ্শনাৰ্থীয়ে প্ৰভুৰ আশীষ লয় আৰু প্ৰভুক আচলতে এইকেইদিন সিংহাসনৰ পৰা নমাই মূল মণ্ডপৰ ভিতৰত কিবা সিংহাসনৰ পৰা নমাই মণ্ডপৰ আছুতীয়া ঠাইত তেওঁক স্থাপন কৰা হয় আৰু তাতে পূজা অৰ্চনা কৰা হয় আৰু এনেদৰে আজি পুৱাই উত্তৰ গুৱাহাটীৰ দৌলগোবিন্দ মন্দিৰৰ পৰা আমি দেখুৱাই আছোঁ এনেধৰণে ভক্ত দৰ্শনাৰ্থীসকলৰ লগতে বিভিন্ন ধৰণৰ আধ্যাত্মিক অনুষ্ঠান চলি আছে নাম প্ৰসংগ আৰু পোনে পোনে আমি উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ পৰা এয়া সকলো দৰ্শকে দেখুৱাই আছোঁ বিভিন্ন ধৰণৰ নাম প্ৰসংগ আধ্যাত্মিক অনুষ্ঠান আৰু মাংগলিক অনুষ্ঠান আছে আৰু প্ৰভু দৰ্শনৰ কাৰণে আহিছে আৰু প্ৰভুক যে ফাকু দিয়া পৰ্ব আছে প্ৰভুক ফাকু দিয়া পৰ্বও আজি ইয়াত দেখা যাব আৰু এনেদৰে প্ৰভুৰ ওচৰত শৰণাগত হৈছে প্ৰত্যেকে আঁঠু লৈছে আৰু এই বিশেষ পৰ্বটোত আচলতে অসমৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যৰ পৰাও ভক্ত দৰ্শনাৰ্থী আহে আৰু প্ৰভুৰ আশীষ লয় আৰু এনেদৰে উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ আজি দ্বিতীয় দিনতো এনেদৰে প্ৰভুক ফাকু দিয়াৰ উদ্দেশ্যে বিভিন্ন প্ৰান্তৰ পৰা ভক্ত দৰ্শনাৰ্থী আহিছে কেনেকুৱা আজি তৃতীয় দিন আমাৰ মেঘাপ্ৰভু হৈ যোৱাৰ পিছত কালি মহাপূজা গ'ল আজি তৃতীয় দিন কালি সহস্ৰ মানে ভক্তপ্ৰাণ ৰাইজৰ কালি সমাগম হৈছে আমাৰ ভাল লাগিছে আমি কিদৰে আপ্যায়ন কৰিব পাৰিছোঁ ক'ব নোৱাৰোঁ
कि प्रभु कृपा खूब सुकर्मे कल चल गई है रात साढ़े आठटा बजे आम शेष होता है आज तृत्य दिन में कार्यसूची आरम्भ करूँ आशा करूँ आज जथेष भक्त समागम हम और ये सूझते समग्रबास गुरु उत्सव मंदिर तरफ पर शुभ जाना हम कहाँ से हम लोग बरगढ़ उड़ीसा से आए हैं उड़ीसा से बरगढ़ जिले से आए हैं कैसा अनुभव है ये अच्छा लग रहा है रोपवे में अभी इधर आए और ये दुलगोविंद मंदिर इसको नाम सुने थे तो इधर आगे फैमिली है ये बीवी वाइफ और बेटी है अच्छा लग रहा है हमको कैसा हमको बहुत अच्छा लग रहा है यहाँ पे कि आसामीज का एक कल्चर है नया देखने को भी मिल रहा है यहाँ पे होली खेला है नहीं होली नहीं अभी शांति लग रहा है यहाँ पे बहुत अच्छा लग रहा है माहौल दुर्गोविंद मंदिर जी मांगलिक अनुषान चलिए प्रभु के विभिन्न प्रांत भक्त नरसिंहनाथे ठाकुर दी धूप दीप नैवेद्य पूजा अर्चना कर विशेष दिन कटा विभिन्न प्रांत भक्त दर्शनार्थी भीड़ी और प्रभु प्रभुर आशीष लगतु दिनबूर आगे जो परिकल्पना कर प्रभु भगवंत आशीर्वाद सकुए মানৱ জাতিৰ কল্যাণৰ কাৰণে প্ৰাৰ্থনা কৰিছে।